নমস্কাৰ মই নৱজ্য এটা বিশেষ ভিডিঅ' লৈ আহিছো অসম টেট আৰু চি টেটৰ সম্পৰ্কত যোৱাকালি মই এটা ভিডিঅ' দিছিলো যে অসম টেট দুহেজাৰ পঁচিছ চনত হ'ব লাগে বুলি মই জনাইছিলো তাত বহুতেই কৈছে যে অসম টেট হ'ব লাগে বুলি জনাইছে কিন্তু কেইজনমানে কৈছে যে অসম টেট হ'ব নালাগে চি টেট যিহেতু দুবাৰ হয় গতিকে চি টেট হ'লে অসম টেট হ'ব নালাগে যিহেতু চি টেট আমি দুবাৰকে দি আছো গতিকে অসম টেট সেইটো তেওঁলোকে নাই এতিয়া বহুতেই ভাবিছে যে যদি অসম টেট হয় তেতিয়াহ'লে চি টেটসকলক এলাউ নকৰিব বুলি ভাবিছে বহুতেই যে অসম টেটৰ চাকৰিত চি টেটৰসকলক এলাউ নকৰিব বুলি বহুতেই অসম টেট হোৱাটো বিচৰা নাই তেওঁলোকে যে চি টেট যিহেতু দুবাৰ হয় চি টেট দিম আমি অসম টেট নিদিওঁ এনেকৈ বহুতে ভাবিছে এতিয়া কথা হ'ল যে অসম টেট কিয় মই হোৱাটো বিচাৰিছোঁ কাৰণ বহুতেই চি টেট পৰীক্ষাত পাছ কৰিব নোৱাৰে কাৰণ ইংলিছ আৰু হিন্দী সকলোৱে ভালকৈ নাজানে যাৰ কাৰণে অলপ নম্বৰ কাৰণে তেওঁলোক বেয়া হয় মানে সৰু সংখ্যকে বেয়া কৰে আৰু পৰীক্ষা চেণ্টাৰ একেবাৰে কম বহুত আঁতৰত দিবলগীয়া হয় ধৰক এতিয়া ডিব্ৰুগড়ত দিব লগা হয় গুৱাহাটীত দিব লগা হয় নাগালেণ্ডত দিব লগা হয় ইটানগৰত দিব লগা হয় এই এনেকুৱা হয় মানে কি ছিট এট আঁতৰত আঁতৰত দিবলগীয়া হোৱাৰ কাৰণে মানে অসমৰ বাহিৰতো দিব লগা হৈছে এইবাৰ যাৰ কাৰণে মানে কি হৈছে বহুতেই পাছ কৰিব নোৱাৰে আৰু পাছ কৰিবও পৰা নাই বহুতেই মানে সৰহসংখ্যকেই পাছ কৰিব নোৱাৰে কেণ্ডিডেট খুব কম হয় চি টেট দিয়া কিন্তু অসম টেট দিয়া কেণ্ডিডেট বহুত হাজাৰ হাজাৰ কেণ্ডিডেট আৰু অসম টেটত বহুতেই পাছ কৰে চি টেটত যিমান পাছ কৰে অসম টেটত তাৰ তিনি চাৰিগুণ পাছ কৰে সেইকাৰণে আমি কৈছোঁ যে অসম টেট হোৱাটো বিচাৰিছোঁ চি টেট হোৱাটো আমি বিচৰা নাই বুলি কোৱা নাই যে চি টেটো হৈ থাকক অসম টেতো হওক দুয়োটাই এলাউ কৰিব কোনে কৈছে আপোনাক যে চি টেট আৰু অসম টেট দুয়োটাকে এলাউ নকৰে বুলি অসম টেটৰ চাকৰিত দুয়োটাকে এলাউ কৰে দুহেজাৰ ঊনৈছ চনটো এলাউ কৰিছে এতিয়া একৈছ চনতো এলাও কৰিছে কৰি থাকিব যে কেইবাবছৰো যদিহে অসম টেট নাপায় তেতিয়াহ'লে চি টেট এলাউ কৰিব লাগে এইটো হাই কৰ্টৰ নিৰ্দেশ সেইকাৰণে চি টেটসকলক এপ্লাই কৰিবলৈ সুবিধাটো দিছে এই কিন্তু কথা হ'ল যে যদিহে অসম টেট হৈ থাকে একে প্ৰতি বছৰে বছৰে যদি হৈ থাকে তেতিয়াহ'লে চি টেট এলাউ নকৰিব এতিয়া যিহেতু অসম ডেট হোৱাই নাই কেইবাবছৰো হোৱা নাই গতিকে চি টেট এলাউ কৰাটো নিশ্চিত এলাউ কৰিবই আগতেও কৰিছে গতিকে আপোনালোকে ভয় খাব কিয় লাগে বহুতেই যে মানে ভয় কৰিছে যে কি কাৰণে আচলতে বুজি পোৱা নাই মই বহুতেই গ্ৰুপবিলাকত আলোচনা কৰিছে যে এনেকৈ আমি চি টেট দি পাছ কৰিলোঁ এতিয়া আমাৰ কি হ'ব যদি অসম ডেট হৈ যায় তেতিয়াহ'লে আমাৰ কি হ'ব ভাবিছে যে তেওঁলোকে আমি এপ্লাই কৰিব নোৱাৰিম অসম চৰকাৰৰ চাকৰিত তেওঁলোকে এপ্লাই কৰিব নোৱাৰিম বুলি ভাবি লৈছে এইটো এটা ভুল ধাৰণা আপোনালোকৰ গতিকে এইখিনি মই বুজাই দিছোঁ আপোনালোকক গতিকে চিন্তা কৰিব নালাগে অসম টেট হোৱাটো আমি সকলোৱে বিচাৰিছোঁ আৰু শিক্ষা বিভাগো বিবেচনা কৰি চোৱাটো উচিত কাৰণ কেইবাবছৰ যিহেতু টেট পৰীক্ষা পতা নাই গতিকে টেট পৰীক্ষা পাতিব লাগে যিহেতু টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামটো হ'ব তাত বি এড থকা সকলহে যদি এপ্লাই কৰিব পাৰিব আৰু ছেকেণ্ডেৰী লেভেলৰ হওক হয় যিহেতু গতিকে তাত বহুতে এপ্লাই কৰিব নোৱাৰোঁ যিসকলৰ এটা ডি এল এড আছে তেওঁলোকেতো এপ্লাই কৰিব নোৱাৰে টেটকাম ৰিক্ৰুইটমেণ্ট একজামত গতিকে বি এড থকাসকলে যিটো পাৰে গতিকে সেই যিসকলে ডি এল এড কৰি থৈছে তেওঁলোকে অসম টেট হোৱাটো বিচাৰি আছে গতিকে অসম টেত হোৱাটো আমি বিচাৰোঁ এতিয়া কথা হ'ল যে ইয়াৰ মাজতে একাংশই মোক সুধিছে এন আই এছত যিসকল ডি এল এড কৰিছিলে তেওঁলোকৰ যিটো এটা কেছ চলি আছে আপোনালোকে নিশ্চয় জানে যে তেওঁলোকে যে অসম চৰকাৰৰ যি পাঁচ হাজাৰ পষ্টত তেওঁলোকে এপ্লাই কৰিব বিচাৰিছিল তেওঁলোকে এপ্লাই কৰিব নোৱাৰিলে তেওঁলোকক বঞ্চিত কৰিলে গতিকে তেওঁলোকে ইতিমধ্যে ছুপ্ৰিম কোৰ্টৰো এতিয়া কেছ তৰি থৈছে গতিকে কেছটো চলি আছে তেওঁলোকৰ পিছলৈ সুযোগ আহিব নাহিব তেওঁলোকে এপ্লাই কৰিব পাৰিবনে নোৱাৰিব যে এইখিনি চাকৰিটো তেওঁলোকৰটো সম্ভাৱনা নায়েই সম্পূৰ্ণ তেওঁলোক ৰিজেক্টেডেই হৈছে যে পিছত তেওঁলোকে টেট পৰীক্ষা দিলে তেওঁলোকৰ মানে এইটো সুযোগ আহিব নাহিবই এনেকুৱাকৈ বহুতে সুধি আছে যে তেওঁলোকে টেট পৰীক্ষাত দিব পাৰিবই নোৱাৰিব যিসকলে এন আই এছত ডিলেক্ট কৰিছে তেওঁলোকে টেট পৰীক্ষাত বহিব পাৰিব নোৱাৰিব গতিকে তেওঁলোকে টেট পৰীক্ষাত বহাৰ সম্ভাৱনাটো মানে নাই বুলি ক'লেও ভুল কোৱা নহ'ব মানে তেওঁলোকে দি কি লাভ হ'ব তেওঁলোকৰ আৰু এলাহ হয়তো নকৰিব পাৰে যিসকলে মানে এন আই এছত ডিলেক্ট কৰিছে তেওঁলোকে টেট পৰীক্ষাত বহিব নোৱাৰিব পাৰে কাৰণ এইটো চুপ্ৰিম কোৰ্টৰ নিৰ্দেশ আছিলে কাৰণ তেওঁলোকৰ ওঠৰমহীয়া কোৰ্চটো দুবছৰীয়া কোৰ্চৰ লগত সম পৰ্যায় নহয় বুলি ইতিমধ্যে সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা যিহেতু এইটো অৰ্ডাৰ ওলাই গ'ল অলৰেডি গতিকে তাৰপিছতে আৰু তেওঁলোকে আৰু লাগি থাকি কিবা লাভ হ'ব জানো যিহেতু ছুপ্ৰিম কোৰ্টৰ নিৰ্দেশ মতে যিহেতু সকলোৱে মানি চলিব লাগিব গতিকে সেইকাৰণে তেওঁলোকক ইতিমধ্যে বঞ্চিত কৰিছে এতিয়া যিসকলে এছ চি আৰ টি অ'ডিলত ডি এল এড কৰিছিলে তেওঁলোকে সুবিধা পাবই নেপাব বা তেওঁলোকৰ মেৰিট লিষ্টত নাম আহিব নাহিব মই যিহেতু আগতেও জনাইছিলোঁ যে তেওঁলোকৰ মেৰিট লিষ্টত নাম আহিব কোনো টেনশ্যন ল'ব নালাগে তেওঁলোকে টেট পৰীক্ষা দিব পাৰিব আৰু তেওঁলোকে পুনৰ এপ্লাই কৰাৰ সুযোগ লাভ কৰিব এইটো কোনো ধৰণৰ সমস্যা নহয় মানে ইন ফিউচাৰলৈকে সমস্যা নহয় যদিহে আপুনি এ চি আই টি অ' ডি এলত ডিলেট কৰিছে তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ সমস্যা নহয় মই আগতেও জনাইছোঁ এইটো আৰু মই কোৱা কথাবিলাক ইতিমধ্যে সত্য হ'ল এন আই এছত ডিলাসকলে মোক ভাবিছিলে যে মই তেওঁলোকৰ এগেইনষ্টত আছোঁ মই তেওঁলোকৰ এগেইনষ্টত থকা নাই দেই কথাখিনি মই সঁচাটো কওঁ কাৰণে মোক বহুতেই বেয়া পায় স্পষ্টভাৱে কোৱাৰ কাৰণে বেয়া পায় সেইকাৰণে কিছুমানে মানে বেলেগ বেলেগ মন্তব্য কৰে আপুনি এন আই এছৰ বিৰুদ্ধে কথা কয় বুলি কয় মই সঁচাটো কওঁ মানে এইকাৰণেই জনাইছিলোঁ তেতিয়া আপোনালোকক যে আপোনালোকে যাতে এই পইচা ইমান খৰচ কৰিব নালাগে আপোনালোকে যে ছুপ্ৰিম ক'ৰ্ট কৰি লাগে গৈ পেলাই কি লাভ হ'ল লাভ কিবা হ'ল জানো হোৱাৰ সম্ভাৱনা আছে জানো সম্ভাৱনাটো একেবাৰে নাইকিয়া হৈ গ'ল গতিকে সেইকেইটা পইচা যদি আপোনালোকে ৰেগুলাৰ মুডত যদি আপোনালোকে ডিলেট কৰা হ'লে তেতিয়াহ'লে অন্তত আপোনালোকে টেট পৰীক্ষাত বহিব পাৰিলেহেঁতেন বা আপোনালোকে বি এড কৰা হ'লে এতিয়া টেট কাম ৰিক্ৰুইটমেণ্ট একজাম বহিব পাৰিলেহেঁতেন কাৰণ এতিয়া আপোনালোকৰ দুবছৰ হ'ব হ'ল দিয়া দুবছৰ হ'বগৈ আৰু পঁচিছ চনত দুবছৰ হ'বগৈ আপোনালোকে কেচ কৰি থোৱা পঁচিছ চনলৈ আপোনালোকে টেট কাম ৰিক্ৰুইটমেণ্ট একজাম বহিব পাৰিলেহেঁতেন পাছ কৰি যোৱা হ'লে আপোনালোকে বি এড কৰা হ'লে পাছ কৰিলেহেঁতেন তেতিয়ালৈ বা ডি এড কৰা হ'লে আপোনালোকে পাছ কৰিলেহেঁতেন সেই সময়ছোৱাত যিটো মই এটা ভাল উপদেশ দিছিলোঁ কিন্তু আপোনালোকে মানে নচলিলে যাৰ কাৰণে আপোনালোকৰ এই অৱস্থা হৈছে এতিয়া এতিয়া এইফালেও সময় গুচি গ'ল আপোনালোকে ৰেগুলাৰ মত ডি এল এড নকৰিলে বা বি এড নকৰিলে চাৰ্টিফিকেশ্যনো ইতিমধ্যে বা এতিয়া বাতিল হৈ গ'ল এতিয়া কি লাভ হ'ল লাষ্টত গৈ পেলাই গতিকে সেইটো যদি মই তেতিয়াই যিসকলক উপহাৰ দিছোঁ তাৰে কিছুমানে ৰেগুলাৰ মটত ডি এড কৰিছে কিছুমানেও বি এডো কৰিছে তেওঁলোক বাছি গ'ল কিন্তু কিছুমান মৰি গ'ল যিবিলাকে কথা ক'লে নুশুনে যিবিলাকে বুজি নাপায় তেওঁলোকে যাৰ পইচা পাতি সমস্যাৰ কাৰণে তেওঁ কিছুমানে নোৱাৰে কিন্তু কিছুমানে থাকিও কৰা নাই কিছুমানে এই কেচটোৰ লগত জড়িত হৈ মানে তেওঁলোকে সময়বোৰ অতিবাহিত কৰিলে কিছুমানৰ লাভ হ'ল এইবিলাকত কেছ কৰি থকা কিছুমানৰ লাভ হ'ল এইটো মই ক'বলৈ নাযাওঁ কাৰ কাৰ কেনেকৈ লাভ হ'ল যিবিলাকে লীড লৈছে তেওঁলোকৰটো লাভ হ'বই আৰু কিন্তু যিবিলাকে লীড লোৱা নাই যিবিলাকে গাঁঠি ধন ভাঙি তেওঁলোকে এই কেচটোত তেওঁ জড়িত হৈছিল কি তেওঁলোকৰ কোনো লাভালাভ হোৱাৰ সম্ভাৱনা নাই এতিয়া তেওঁলোকে মিডিয়াৰ আগত ইতিমধ্যে মন্তব্য কৰিছে এই মন্তব্যবিলাক আপোনাৰ শুনিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিহেতু এইখিনিৰ ওপৰত একো ধৰণৰ মন্তব্য যিহেতু এতিয়ালৈকে কৰা নাই বহুতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লগ কৰিছে শিক্ষামন্ত্ৰীক লগ কৰিছে কিন্তু ছুপ্ৰিম ক'ৰ্টৰ যিটো নিৰ্দেশ এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ পাৰে এইটো হাই ক'ৰ্টৰ নিৰ্দেশ হ'লে আৰু কিবা এটা কৰিব পাৰি এইটো বোলে কিবা এটা কৰি মেলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো নাকচ কৰি দিলে যে এইখিনিকো আমি এলাও কৰি দিছোঁ বুলি কিন্তু এতিয়া সেইটোতো নাই এতিয়া হাই কৰ্টৰ যিটো নিৰ্দেশ নহয় এইটো ছুপ্ৰিম ক'ৰ্টৰ নিৰ্দেশ গতিকে তাতে বাৰ বাজি গৈছে এতিয়া এই কথাখিনি ক'লে এতিয়া বহুতে বেয়া হ'ব এতিয়া বহুতে বেলেগকৈ মোক এতিয়া ক'ব এতিয়া মোক লৈহে আকৌ আপোনালোকে সমালোচনা কৰে মই কিবা এটা ক'বই নোৱাৰোঁ মানে মই যিটো কথা কওঁ সঁচা হয় কিছুমান এতিয়া ধৰক মানে আশা দি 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 আপোনালোকৰ এই পৰ্যায়লৈ নিলাগে কিন্তু মই আশা নিদিওঁ তেতিয়াই মই আপোনালোকক বাদ দিবলৈ গৈছিলোঁ কিন্তু বহুতেই মানি নল'লে নোলোৱাৰ ফলত এতিয়া এই অৱস্থা গতিকে মই বিশেষ বহলাই নকওঁ আজিৰ ভিতৰত ইমানৰে মই সামৰিছোঁ যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট চিক্সত লিখিব নেক্সট এটা ভিডিঅ'ত মই আপোনালোকক পুনৰ এই সম্পৰ্কত আলোচনা কৰিম ধন্যবাদ জয় অসম